আপুনি যেতিয়া ভাল বেটিং কৰি আছে তেতিয়া ৰান আউট হোৱাটো হতাশজনক। এইটো ঘটিব পাৰে আপোনাৰ নিজৰ দুখত অথবা আপোনাৰ সংগীৰ ভুলত। ধপাতে আপোনাৰ ক্ষতি কৰে। আপুনি যেতিয়া ধূমপান কৰি আছে তেতিয়া আপোনাৰ কাষত আৰু কোনোবাই ধূমপান কৰিছে। স্মাৰ্ট হওক, ধপাতৰ পৰা দূৰত থাকক, ৰান আউট নহ'ব। এই নিউজটো পঢ়াচোন। শিলচৰ পুলিচে য়েষ্টাৰডে এখন বেশ্যালয়ৰ পৰা তিনিজনী ছোৱালী উদ্ধাৰ কৰিছে। তিনিওজনী ল'ৰা আছামৰ এজ বিলো 18। হয় ছাৰ, পঢ়িছোঁ। হয় নেকি? মাত্ৰ শিলচৰ বৈঠলতে মই জনাত 1000ৰ ওপৰৰ যৌন কৰ্মী আছে। হয় নেকি? তুমি আগেয়ে এই কথা কোৱা নাছিলা কিয়? কিয়? আমিতো সেই জেগাৰ পৰা মান্থলি অলপ টকা ল'ব পাৰোঁ। উফ ছাৰ, চব কথাতে আপোনাৰ টকাৰ ধান্দা। টকাৰ ধান্দা এৰক না। আপুনি দেখা পোৱা নাই পেটৰ টানত কত তিনি ছোৱালীৰ চৰিত্ৰ নষ্ট হৈছে, জীৱন নষ্ট হৈছে? দেখা পোৱা নাই? এই সকলো জানি শুনি আমি চুবই থাকিম। আজি আমি ডিভাইন ৰিচৰ্টত ৰেড কৰিম। ডিভাইন ৰিচৰ্ট? অঁ, ডিভাইন ৰিচৰ্ট। চাওক, এইটোৱেই হৈছে তাৰ ভাই। নাম ডিভাইন, কিন্তু কাম চলন নৰকত কিয় খাৰাপ। সেই ডিভাইন ৰিচৰ্টৰ মালিকনীৰ সতে দুই একজন পাৱাৰফুল মানুহৰ মিলা মিছা আছে। চাকৰি যাব। অঁ, গ'লে যাব ছাৰ, চাকৰি গ'লে যাব। চাকৰি পৰোৱা মই নকৰোঁ, কিন্তু চকুৰ সন্মুখত এনে খাৰাপ কাম হ'ব নিদিওঁ। হাজাৰ ছোৱালীৰ জীৱন নষ্ট হৈছে, সেইটো মই সহ্য কৰিব নোৱাৰোঁ। এইয়া টকা। কত দিছে? 50,000। মাইনাটো কিন্তু 1,00,000। যদিহে থাকে টকা, লাইফ ৰং চঙীয়া, টকাহে মেইন কথা। আজি টকাই কোটা চাৰি কাছাৰি, ই ভাই গলো যে চকৰি চকৰি। আজি ঈশ্বৰো নাপাতা যদি আছে তোমাৰ টকা টকা, আছে টকা পাবা বতা, আৰে নাহি যদি লম্বা থপা।
কেরানী ধনী হোক বা ভিক্ষারি ব্যাপারী বা জুয়ারি প্রেমিকা বা পূজারি দোকানে লাগে কাক গুলি মারা পুণ্য পাপ গুলি মারা পুণ্য পাপ থাকিলে নিধিরাম তকাই যে মাই বাপ যার নাই বেদলা মরিলে কি লই যাবারত না করো চৌকো থাকিও আছিল কনা গম পাইছ ইমান সহজে তই যাব পাৰিবি ইয়াৰ পৰা থাক ইয়াতে ভালে ভালে মই বাহিৰত আছো মাইজি মালটা দেখোন নাখৰা কৰিছে এতিয়া নকৰে কৰিছেতো সারা ৰাত থাকক নাই ইয়াতে ঠিক আছে হ্যাঁ মই বাহিৰত আছো এইবাৰ কত যাবা বাহিৰৰ পৰা দুৱাৰ বন্ধ কোনে বচাব তোমাক চাওঁ এইফালে আহা আহা মোক একো নকৰিব কি কৰি আছ কোৱা শুনা নাই মোক একো নকৰিব একো নকৰিব মই আপোনাক ভৰি ধৰিছো প্লিজ প্লিজ একো নকৰিব চাওঁ তেনেকুৱা ছোৱালী নহয় কথা মোৰ অন্য কথা মিছা কথা কয় মানুহ এটাই নৰক পৰিলে লৈ আহিলে মোক মোক
এজন লোকে চাকরি দিম বলে এইখানে লৈ আহিলে। জানা নাই মই কি হৈছো। মই তোমাক কোনো ক্ষতি কৰিব লগা নাই, মোৰ কোনো বেয়া মতলব নাই। আচল কথাটো শুনা, মই পুলিচ অফিচাৰ। পুলিচ অফিচাৰ? সঁচাই আপুনি পুলিচ অফিচাৰ? তেতিয়াহ'লে মোক বচাওক। মই ভাবিছিলো মই ফচিলো ইয়াত। শুনা, মই তোমাক বচাবলৈ আহিছো, তোমাকেই নহয়। ইয়াত তোমাৰ দৰে কিবা কিবাজনী ছোৱালী আছে, নিষ্পাপ দুখীয়া, সিহঁতকো ইয়াৰ পৰা বচাব লাগিব। হেল্ল' ছাৰ, মই বৰ্থেলতে আছো, আপুনি তাড়াতাড়ি ইয়ালৈ আহক ছাৰ। পুলিচ! কুইক কুইক রাইড করা, গো মুভ গো। তোমার লোক সেইফালে যাওয়া, সেইফালে যাওয়া, গো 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 মুভ। লাজ নালাগে, এইসব কাম করো, এইটু বয়সত বর্মন লই আনা, সবকে উলিয়াই না। স্যার, অপারেশন সাকসেস। কি আর না হব চম্পা, ইউ আর ফ্রি। সব উঠা, সব উঠা, উঠ উঠ। উঠ গাড়িতে উঠ। স্যার কি, মোর কিন্তু দুঃখ নাই, মোক চাকরি দিম বলে এজন লোকে মানে এইখিনিলৈ লৈ আহিলে। মোৰ কোনো দুখ নাই স্যার, তেওঁকে উলক লাগিলে। থেট উঠ, কিয় বিশ্বাস নকৰে। বিক্ৰম, কাম হল যেতিয়া বলা এতিয়া। কিয় রয়ে আছা, কি হল? তুমি এই ব্যবসায়ত বাবা বাজে ধান্দাত কিয় পড়িলা? তুমি কোন ঠাইর, ঘর কত তোমার? মোর ছয়গাঁওত। আকো ছয়গাঁওর? আচ্ছা, তোমার বয়স কিমান? অত কম বয়সতে এই ব্যবসায়ত নামি পড়িলা যে। হে না না, মই মই ব্যবসায়ত নামা নাই। তেতিয়া হলে কিয় ইয়াত? ও আপুনি না জানে হা, ও মুক এজন লোকে সালাকি করে এখিনলে লৈ আহিল। আকো আনি কি কইলে জানে, 50,000 টকাত মোক ইয়াতে বিক্ৰী কৰি দিলে ভাই। দেখিছে কাণ্ড, মই কিন্তু একো নাজানো। আচ্ছা, তোমাৰ মা বাবা আছে কি নাই? এক মিনিট, কি হ'ল? আপোনালোকে ভিডিঅ' কিয় লৈছে? ভিডিঅ' নল'ব, কোনে আপোনালোকক পাৰ্মিশ্যন দিছে? ভিডিঅ'লৈ আহা, চোৱা, এইটোৱে মোৰ কোৱাৰ্টাৰ, আজি ৰাতিটো তুমি ইয়াতে থাকিব লাগিব। উপায় নাই, আপত্তি আছে নেকি? আৰু আপত্তি কৰিলে উপায় নাই, কাৰণ থকাৰ জেগা দুটাই, এটা পুলিচৰ লকআপ, থাকিবা লকআপত। লকআপ থাকা যদি কোৱা। মই লকআপত নাথাকো ভাই। কিয়? মই ইয়াতে থাকিম। ঠিক আছে, তেনে থাকা ইয়াতে, কোনো ভয় নাই। আৰু আপুনিও থাকক না ইয়াতে। ময়ো তাইৰ লগত ৰাতি থাকিব লাগে বোলে, বুঝাই নাই যে ময়ো লম্পট হৈ যাব পাৰোঁ, এনেকুৱাত নিজকে কণ্ট্ৰল কৰিব পাৰি। খুব আকৰি বেছি ভালো লাগে। কি হে, কাক ভাল লাগে, বেচেৰিক?
এটা কাম নকৰা কিয়? শুনিছো তোমাৰ ঘৰত সব সময়তে বিয়া বিয়া কৰি থাকে, গতিকে তুমি এই বেচেৰীজনীকে বিয়া পাতি পেলোৱা আকৌ? বেচেৰীজনী বৰ সুন্দৰ। এটা কথা ঠিক, মা বাবাৰ এটাই কথা, বিয়া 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 বিয়া। মাৰ কথা এৰা, নিজৰ বয়সটোৰ কথা চিন্তা কৰা। এইবাৰ যাওঁতে ঘৰত একেবাৰে কৈ আহিলো, ঠিক আছে ছোৱালী ঠিক কৰ। অৱশ্যে মাৰ আগতে ক'লো। তেনেহলে এইবাৰ তোমাৰ মাহঁতে বিয়া ঠিক কৰিবই। আপুনি কি আইছে ইয়ালে? কি আইছে? যাও তুমি, যাও গুছি যাও। তুমি অকলে আছা যে কি জানি ভয় খোৱা? ভয় না, মই ভয় চাই পাম কিয়? আই ৰবা ৰবা না, অলপ মই আছো তো। কি কৰিছা হে? ৰাসন ঐ যা। কি কৰিছা? জননাই হেৰা মাৰিবা। জননাই যা যা। কোনিয়া একজন চৰকাৰ দে। নামাৰিবা নামাৰিবা। ঠিক আছে, এতিয়া যদি কোনোৱে দৰজা খোলে মই সাৰ পাই যাম। খাটখন চুচৰিবতো। পিষ্টলটো লগত ৰাখো। ক'ত ক'ত ৰাখিলোনো পিষ্টলটো? হা এতিয়া ডেম কে এইটো বা কিভাৱে চলায়? বিক্ৰম, পিষ্টলৰ আৱাজ থাকে কোৱাটাৰ পৰা গুলীয়ে বচাইছে। মোৰ পিষ্টলটো কোৱাটাৰত থাকি আহিছে। পিষ্টলটো পিষ্টলটো তুমি কেলেই কোৱাটাৰত ৰাখি আহিছা? মই কৈছো নহয় তাই তোমাৰ পিষ্টলটোৰে চুইচাইড কৰিলে। মই যাওঁ ৰবচোন। কি, কোনে সুইসাইড কৰিছে? তেওঁৰ কোৱাৰ্টাৰত থকা তাই। যোৱা যোৱা যোৱা, বলা বলা, আহক বলা, সোনকালে বলা, মনত ৰাখিব নালাগে। খোলা খোলা
মরা নাই দেখুন কি এইখান ধাক্কাতে কি মরিম আরে বাবা ধাক্কাত নহয় ধাক্কাত নহয় গুলিত গুলিত গুলিতে অটো ও সেইটো হ্যাঁ সেইটো তো ইচ্ছা করে তো গুলিওয়া নাই গুলিওয়া নাই স্যার কি কইছে গুলিওয়া নাই মানে তেনে হলে পিস্তল তো কোনে চলালে কোনে হ্যাঁ পিস্তলটা পিস্তলটা পিস্তলটো কোনে চলালে সেইটো সেইটো মই ইচ্ছা কৰি চলোৱা নাই লাৰি চাৰি চাওঁতে ধাম কৰে ফুটি গ'ল আৰে মাথা খৰাপ নেকি কত আছে এইজনী চাও তোমাৰ ঘৰ কত বুলিলা ছয়গাঁৱত ছয়গাঁৱত কিয় আহিছে তোমাতকে মোৰ এক বেছি মানে তোমার ঘর ছয়গাঁওয়ে আর মূর ঘর হাট গ্রামে এক বেশি নয় আচ্ছা পারু তোমার মা বাবা আছে না নাই কান্দিছে কি আৰু কোন কোন আছে ভাই ভণ্টি দাদা বাইদেউ
যদি আহা চকু বান্ধি খুপি খুপি খেলো আহা টেকেলি ভঙা প্ৰবীণ খুৰাৰ স্কুটাৰখন টেষ্টিং কৰিছিলোঁ হঠাৎ দেখোঁ মনুপেহা একেবাৰে চাম ন কি যে নহয় মনুপেহা মই এনেকে যাওঁ তেওঁ যায় তেনেকে যাওঁ তেওঁ যায় উপায় নাই ধামাচকে ধাক্কা লগে লগে ধাপকে মাটিত তেওঁৱে নহয় ময়ো কি তয়ো পৰিলি তাৰ মানে পৰাই নে পৰি কি অৱস্থা হৈছে চাওঁ কিয় দেখোন চম্পা বাইদেউ মোৰটো যেমন তেমন পেহাৰ যিহা অৱস্থা উঠিবই নোৱাৰে পানী পানী বাবা ভাই এইখিনি পালাহি ন বাবা কিয় এনেকৈ আহিছ ৰ তোক আজি তোক আজি শেষ কৰিম আচৰিত কলৈ গ'ল আৰে ইয়াতে আছিল তো তাই বিছনা তলত থাকে নাই পাক ঘৰত থাকি দিব আজি তাইক বাইদেউ মই ইয়াত হাহাহাহা
মেট্রিক পরীক্ষার টাবিজ তো আছে না নাই? ও আছে, এইটো রিজাল্ট পর্যন্ত তুই সেইটু ভালকে রাখিবি। মোর টাবিজ পিনি কত লড়াই মেট্রিক পরীক্ষা পাস করিছে, কত আইএস অফিসার হয়েছে। এতিয়া লেকে তাই নাহি, এক লৈ আৰু যে কি কৰোঁ। বাবা আছে হয়তোবা তাই কোনোবা বন্ধু বান্ধৱীৰ ঘৰত। মোৰ বোধ হয় হেমপ্ৰভাৰ ঘৰতে আছে। হেৰি কৰোঁ, মই নহলে চম্পাক এবাৰ বিচাৰি আহোঁ। সিহঁতৰ বিচনাতে অলপ হওঁ। উই তোৰো ৰাগ নেকি মোৰ ওপৰত? বাবা তোৰ যে কেনেকুৱা একেবাৰে প্ৰবীণ খুৰাৰ স্কুটাৰখন যেনেকে কব যেন নিজে এখন কিনিহে দিব। কি বাবা আপুনি মইনো কেনেকৈ জানো তই নহয় বুলি? আন্ধাৰত আমাৰ খাটখনত শুই আছে, ও মই তই বুলি ভাবি সাৱতি ধৰি লগতে শুই দিলি। পৰহিলৈ যে মেট্ৰিকৰ ৰিজাল্ট বাহিৰ হ'ব খিয়াল আছে, ৰিজাল্ট কেনেকুৱা হয় এবাৰ দেখিম। এবাৰ পাছ কৰিমেই, ঠিক এবাৰ তই সঁচাই পাছ কৰিবিনে? আৰে কি কৰ, এইটো দেখোন তাবিজ ক'ত পালে? উজা দাদাই দিছে হয় সেইটো। এইবাৰ পৰীক্ষা খুব ভাল হৈছে বাইদেউ, আমাৰ অংককেইটাৰ যে উত্তৰ কিমান শুদ্ধ হৈছে সেইটোহে আচল কথা। বাপৰে বাপ, মই ফাৰ্ষ্ট টাইম বাইদেউ,
এটা বীজৰ গুণ ফাৰ্ষ্ট ডিভিজনেই নহয় একেবাৰে এক নম্বৰত ফুৰ্তি কিয় তোৰ হা হেল কৰি আকৌ ফুৰ্তি কৰিছ হেল কৰিলে এবাৰ নহয় দুবাৰ নহয় তিনিবাৰকে ফেল কৰিছ তোৰ লাজ নালাগে খুব দেখোন পুতনি কৰিছিলি ফাৰ্ষ্ট ক্লাছ পৰীক্ষা হৈছে এতিয়া কি হ'ল বাবা এবোৰ কি কৈছ চম্পাই পাছ কৰা নাই নাই কিয় হ'ব চবে জানে এবাৰ ফাৰ্ষ্ট হৈছে চম্পা চৌধুৰী আৰে যিজনী চম্পা চৌধুৰী ফাৰ্ষ্ট হৈছে সেইজনী তই নহয় সেইজনী ডিব্ৰুগড়ৰ এজনী ছোৱালী কথা এইটোহে নেকি কি কি তই ক'ত শুনা পালি তাই স্কুলৰ পৰা তাবিজে কাম নিদিলে তই মানে বিচ তাবিজে পাছ কৰাব তো মই যাওঁ দেই সেইকাৰণে তই পৰীক্ষাত ফেল কৰিলি মই কৈছিলো নে নাই ৰিজাল্ট পৰ্যন্ত তই তাবিজ কমৰত ৰাখিবি তেতিয়াহে তাবিজে কাম দিব কৈছিলো নে নাই সেইকাৰণে পৰীক্ষা বেয়া হল না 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 পরীক্ষা তোর তাবিজের কারণে বেয়া হওয়া নাই পরীক্ষা বেয়া হচ্ছে তাই নপহার কারণে চাওয়ে ফেলা তু কাজি মহর আজি তু মাই যা মুখ মুখর পড়া ঠিক আছে না থাকো আর ইয়াতে যাও লাঠি ঢাল না থাকো গুজে যাম কে কইবালে গুজে যাম কে সোম্পা রসো ইয়াতে সোম্পা কই যাও সোম্পা রসো রো সোম্পা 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 কি হয়েছে ডাক্তার মেজৰ একো হোৱা নাই সিম্পল ফ্ৰেকচাৰ হৈছে কি ফ্ৰেকচাৰ ফ্ৰেকচাৰ আৰু তই গাইছ তোমাক নহয় পেচেণ্টক এইখিনি পালিহি কিয় কেনেকে পালিহি নক কিয় পাৰিম বা কিয় বাইদেউৰ এক্সিডেণ্ট কাৰ কাৰণে হ'ল এক্সিডেণ্ট তোৰ কাৰণে হৈছে কিয় বা মোৰ কাৰণে কি কৰিছে ইয়াত এইখন এখন নাৰ্ছিং হোম পেচেণ্ট আছে ইয়াত বহা ইয়াতে মূৰটো ঠাণ্ডা কৰা তোমাৰ বাবাৰ কিয় খং তোমাৰ ওপৰত হা মেট্ৰিকত ফেল কৰাৰ কাৰণে সেইকাৰণে
তিনিবাৰ। তাৰ মানে হেট্ৰিক। ও সিষ্টাৰ, মেট্ৰিকত ফেল কৰিলে বাৰু নাৰ্ছ হ'ব পাৰে নেকি? ময়োতো ফেল কৰিছিলো দুবাৰ। হয়, নাৰ্ছ হ'বা? বাবাৰ গালি শুনাতকৈ অ মই নাৰ্ছেই হ'ম। কিনো আৰু, ইনজেকচন দিব পাৰিলেই হ'ল। কি ইনজেকচন দিলেই হ'ল? নাৰ্ছৰ আৰু কি কাম, ইনজেকচন দিয়া এইটো কাম। কি জানে, ইনজেকচন দিয়া দেখিলে মোৰ কি মজা লাগে। মই পাৰিমনে দিব? ৰবাচোন, তোমাকো এটা দি দিওঁ। ভাল লাগিব ভাই। হাই লাভ প্রিয়ংকা চোপড়া, পিন্ধি লোৱা। এক মিনিট আহকচোন, ৰোৱা মই আহি আছো। সিষ্টাৰ, মোৰ মিছেছৰ টেম্পাৰেচাৰটো খুব ৰাইজ কৰিছে, আহকচোন। মই সিষ্টাৰ ধৰি আহকচোন। হেয়া আহকচোন, আহক আহক, চাওকি চোন, চাওকি চাওকি চাওক, কিবা এটা কওক সোনকালে। গাটো গৰম, কিবা এটা কৰক সোনকালে, কেনেকুৱা কৰিছে দেখা নাই জানো। ইনজেকচন এটা দিয়ক, দিয়ক। কি হৈছে তোমাৰ, কিহৰ বেজি দিলা এইটো তুমি? হা, ডাক্তৰক মাতাচোন, ডাক্তৰ। নোযোৱা কিয়? কি হ'ল, কি হ'ল, কি হৈছে? এক মিনিট, জাইলোপিন তুমি দিব নালাগিছিল, নাৰ্ছজনীয়ে এইমাত্ৰ দি গৈছে। এই লতাডাল বান্ধি দিলে ভঙা হাড় জোৰা লাগি যাব। ক'ত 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 বান্ধি কলৈ গ'ল? কোনে দিছিল ইনজেকচনটো? আহাচোন, এইফালে গৈছে নেকি? তুমি চিয়ৰ নে সেই ছোৱালীজনী ইনজেকচন দিয়া বুলি? এইজনী এইজনী বাণী, তোৰ যে কিভাবে এক্সিডেণ্ট হ'ল নহয়, ক'ত হাৰ ভাগিছা চাওঁ, ৰবি চাওঁ ভৰিটো। এই লতাডাল বান্ধি দিলে তোৰ হাড় জোৰা লাগি যাব। ৰহো আইজনী, এইডালৰ গুণ তই নেজান নহয়, এইডাল বান্ধি দিলে কৈছো নহয় তোৰ হাড় জোৰা লাগি যাব। কি কি হল, এই পাগল বুঢ়াটোৱে মোক বেজ্জতি কৰিছে। তই বানি নহয়, কি কৰিছিলি? ইমান চিকিউৰিটিৰ মাজত নাৰ্ছিং হোমত কেনেকে সোমাবলৈ পালে? চিকিউৰিটি
সিকিউরিটি ইয়া গিতে আউট কৰি দে এই ডুপ্লিকেট নাচটোক বিচাৰি পাইছ নে নাই? ইয়াত চক্ৰান্ত চলিছে আমাৰ নাৰ্ছিং হোমৰ বদনাম কৰিবৰ কাৰণে। নাই ছাৰ, মোৰ গাত দুখ নাই ছাৰ। চুপ, মই কাব কৈছো, মোক বচাই দিয়া। ছাৰ ছাৰ্চ কৰ তাইক, চিকিউৰিটি তাক এৰা, তাইক বিচাৰা। সেইজনেই তাৰমানে তোমাক সেই ঠাইলৈ নি বেচিলে? মোক চাকৰি দিম বুলি তালৈকে লৈ গল। এতিয়া খোৱা, কালিলৈ সোনকালে মই টিকট কৰি দিম, তুমি ঘৰলৈ যাবাগৈ। কিন্তু তিনি চাৰিদিনৰ পিছত উভতি গলে বাবাই বা কি কৰে? আৰু মোক যদি বিক্ৰী কৰাৰ কথাটো জানিব পাৰে? ভয় কিয় কৰিছা? তুমি যদি অকলে যাবলৈ ভয় কৰা, বিক্ৰমে তোমাক ঘৰলৈ লৈ যাব। তেওঁ কি যাব হে মোৰ হাতে? যাব, অমুকাই ক'লে নোযোৱাকৈ পাৰে। আহ আইজনী, আহ আহ, ভালকে নামবি। বলা, আহ, দুখ পাবা চাবা। কি হল? তলা বন্ধ, চম্পা কলে গল। তাই হস্পিটেলৰ পৰা নাহিল নেকি? কি, চম্পা উভতি অহা নাই? তেতিয়াহলে কলৈ গল বাবা? ৰবাচোন, নাকান্দিবাচোন খুৰা, মোৰ মতে তাই গাঁৱৰ কাৰোবাৰ ঘৰে চৰে আছে। তুমি ঠিকেই কৈছা, তাই নিশ্চয় বেজদাদাৰ ঘৰতে আছে। তেতিয়াহলে শুনা, তোমালোকে তলাত খুলি ভিতৰত বহা, মই উজাৰ ঘৰ পাওঁগৈচোন। ঠিক আছে খুৰা, যোৱা যাওক। বাণী, মই যাওঁ, বহুদিন হ'ল কলেজ ক্ষতি হোৱা। অৱশ্যে প্ৰিন্সিপালক ফোন কৰি কৈছোঁ, আজি গৈ ছুটিটো গ্ৰেণ্ট কৰিব লাগিব। মাজে মাজে আহিবা। যদি সদায়ে আহোঁ? সঁচা? সঁচা মিছা নাজানো, কিন্তু মোৰ এনেকুৱা লাগিছে ইয়াৰ পৰা গৈ মই কলেজত ষ্টুডেণ্টক পঢ়াওঁতেও তোমাৰ কথাখিনি মনত পৰি থাকিব। কাৰণ তোমাৰ লগত এইকেইদিন থাকি মোৰ এনেকুৱা হৈছে, মই তোমাক নেদেখাকৈ থাকিব নোৱাৰিম। প্ৰদীপ, যাওঁ মই। কে মামলে কো বাহার হি রফা দফা কর দেতে হ্যায়। এই মুহূৰ্তৰ ব্ৰেকিং নিউজ, এই মুহূৰ্তত আমাৰ হাতত আহি পৰা খবৰ অনুসৰি
কাছাৰ আৰক্ষীৰ বিশেষ সফলতা। কাছাৰ আৰক্ষীৰ জালত পৰিছে এক নাৰী ব্যৱসায় চক্ৰ। আপোনালোকে টেলিভিশ্যনৰ পৰ্দাত প্ৰত্যক্ষ কৰিছে তাৰ পৰা উদ্ধাৰ কৰা যুৱতী কেইগৰাকীক। কাছাৰ আৰক্ষীয়ে এখন অফিচাৰ ৰিজৰ্টত অভিযান চলাই উদ্ধাৰ কৰিছে এই কেইগৰাকী যুৱতীক। মন কৰক কম বয়সীয়া এই যুৱতীগৰাকীলৈ। তুমি কোন ঠাইৰ? সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত ইতিমধ্যে যুৱতীগৰাকীয়ে উল্লেখ কৰিছে তেওঁৰ ঘৰ ছয়গাঁৱত আৰু তেওঁৰ নাম হৈছে চম্পা। আৰু লগতে তেওঁ জনায় যে কিদৰে চাকৰিৰ প্ৰলোভন দি কেনেদৰে দেহ ব্যৱসায় চক্ৰটোৱে তেওঁক জালত পেলাইছিল। এখন ৰিজৰ্টত অভিযান চলাই এইবোৰ কথা টেলিভিশ্যনত মিছাই কৈছে বুলি ভাবছ? সাংবাদিকৰ প্ৰশ্ন উত্তৰত ইতিমধ্যে যুৱতীগৰাকীয়ে উল্লেখ কৰিছে তেওঁৰ ঘৰ ছয়গাঁৱত আৰু তেওঁৰ নাম হৈছে চম্পা। লগতে তেওঁ জানিবলৈ দিছে কিদৰে চাকৰিৰ প্ৰলোভন দি দেহ ব্যৱসায় চক্ৰটোৱে তেওঁক জালত পেলাইছিলে। পুনৰবাৰ আগবঢ়াইছো সেই দৃশ্যাৱলী টেলিভিশ্যনৰ পৰ্দাত লাজ নালাগে তোৰ। তই এই অপকৰ্ম কৰি আকৌ ঘৰলৈ আহিছ? তোক আজি শেষ কৰিম, তোক আজি শেষ কৰিম। কি হব মোৰ? বাবা নাথাকোতে তই গুচি যা চম্পা। অ বাইদেউ, মোৰ একো দুখ নাই বাইদেউ, একো দুখ নাই। অ, মোক চাকৰি দিম বুলি একজন লোকে মোকে সেই জেগালৈ লৈ গ'ল বাইদেউ। মই সেই ঠাই পুলিচ অফিচাৰ। আংকুল, কি কৰ? মই মোৰ সমুখলৈ নাহিবি, চেজ কৰি দিম তোক। আৰু তোক আজি মই একো নকৰো, বুজিছ? তোক মই একো নকৰো, তই মোক মাৰ। আপুনি বিশ্বাস কৰিব, তাই পবিত্ৰ, কোনেও তাইক ক্ষতি কৰিব পৰা নাই। হয়তো ক্ষতি হ'লহেঁতেন, কিন্তু মই নিজে গৈ তাইক উদ্ধাৰ কৰিছো। তাই পবিত্ৰ, মই কৈছো তাই পবিত্ৰ। ওলাব নোৱাৰিবি বাহিৰলৈ, ঘৰতে বহি বহি পৰি হৈ যাব। কোনোদিন বিয়া নহব, কোনো বিয়া নকৰে। কোনে বিয়া নকৰাব? কিয় নকৰাব? কোনে কৰিব? এওঁদৰে পবিত্ৰ ছোৱালী জীৱন মই মিছা বদনামত নষ্ট হ'ব লাগিলো। বিয়া কৰাম। দাদা,
মই কথা ৰাখো। আপুনি আংকল মোক বিশ্বাস কৰক, কিয়নো মই আপোনাৰ ছোৱালীক বিয়া কৰাম। মোৰ ছোৱালী নহয়, তাই বজাৰৰ পণ্য, তাই আৰু মোৰ একো নহয়। এই পর্যন্ত আমার তো 10 দিন সময় আছে, এই 10 দিন সময়ত আমি কাক নিমন্ত্রণ করি? কি হল আকো? খুব লড়ালড়ি হল ন? এইয়া তুমি উল্টা পুল্টা কথা ভাবিয়ে শরীরটা বিয়া করেছা, সম্মুখত বিয়াখন আছে। মা মা প্রদীপ, হয় নাকি প্রদীপ? আরে তোমালোক ইয়াতে বহি আছা? মা তোমালোকে ভাল খবরবোৰ বাৰু মোক কিয় দেৰি কৰি দিয়া? উপায় তোমালোকে যে মোক ইম্পৰ্টেন্সে নিদিয়া, বিয়াৰ কথাটো মোক কিয় জনোৱা নাই? মা ভালনে? মোৰ মা, মা কি খবৰ কোৱা? মা খবৰ তই খুব ভাল সময়ত আহি পাইছ ন? দাদাৰ বিয়াত ঠিক কৰিলা বোলে? আৰু মাত্ৰ 10 দিন বাকী আছে। সিয়ে নাজানে তাৰ বিয়াৰ কথা। আৰে কি হল ৰবা মা, দেখিছ মাৰ দেহা কি হল? বহুত গা বেয়া নেকি মা? নাই, এইকেইদিন অকণমান দেহাটো বেয়া। তহঁত দুজনৰ বিয়া দেখিবলৈ নাপালে মনত শান্তি নাপাম। তহঁতৰ কথা ভাবিয়েই শৰীৰটো মাৰে বেয়া কৰিছে। দেখিবা দেখিবা, দাদাৰ বিয়াটো ঠিক হলে তেতিয়া মই বিয়া পাতি ল'ম। সঁচা? আৰু মোৰ কাৰণে ছোৱালী মই চায়ে থৈছো। হয়? দেখাত কেনেকুৱা? দেখুৱাম, দাদাৰ বিয়াখন আগতে যাই ল'ব দিয়া। শুন বাবা, কি তই এটা কাম কৰ, তই দাদাৰ ওচৰলৈ যা আৰু বিয়াৰ কথা নাই নাই তই তাক লগতে লৈ আহিবি। ঠিক ঠিক, তাক এটলিষ্ট 10 দিনৰ ছুটি লৈ আহিবলৈ কবি। আচ্ছা, জানো বিয়াৰ কথা শুনি কি খেল দেখাই সি? কি কি কৰিব মানে? সিটো আমাক কথা দি গৈছে বিয়াত আপত্তি নাই বুলি। কোৱাত কৈছে? তেতিয়াহ'লে বিক্ৰম, তুমি এটা কাম কৰা, তুমি কাইলৈ তোমাৰ ঘৰলৈ যোৱা। তোমাৰ কইনাটো যে বিচাৰি পাইছা সেইটো কথা কৈ দিয়াগৈ। কিয় ইমান চিন্তা কৰি আছা? চম্পাৰ ফটো দেখিলে তোমাৰ মা দেউতা ৰাজি হৈ যাব। আৰে দাদা, সি জাষ্ট মই তোৰ তালৈ যাবলৈ ওলাইছিলো, তই আহি পাই গলিহি মোৰ তালৈ। অটো কি কাৰণে? আরে সব গম পাবি, ভিতরলে আ। মা
আরে বিয়ার পাত্র আহি নিজে উপস্থিত হয় নেকি বিয়ার পাত্র হটু সবে ক্লোজন মা কত আছে দে মা সাওয়া মইয়াতে আছে মা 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 হিলি তোমার গাটুটা কেনে কো মা ভালে আছে নে আছো দে বাবাই এরি ওহ আচ্ছা তুমি ওসি সারার লড়া দেখিসা তোমার নাম তো কি আছিল হ্যাঁ সুমন আইলো বলা না আমার ঘরতে থাকুন গ রবা না সুমন যাম তো দিদি তোমার বিক্রম অঙ্কলৰ লগত বিয়া হব না কেতিয়া হব নরে মা মই এখন বিয়া তাজি নহয় কি কি কৈছ হা হা কিয় এই বিয়া তাজি নহয় কিয় কিয় কাক খুড়ি বিয়া ঠিক করছ কাক খুড়ি বিয়া ঠিক করছ মা কোয়া মা কাক খুড়ি মোর বিয়া খন ঠিক করিছা মোক মা মোক কি সে তোমালো কিয় এবার তো তাই যোয়ার সময়ত কই কইছিলি আমি তো নজনকে বিয়া ঠিক করিব পারু হে বলি কইছিলি না কা কইছিল কিন্তু মা ইমান ডাঙর সিদ্ধান্তটা ললা অথচ মোক নজনালা রাজি নহয় তোর বিয়ার কারণে যাক যাক আমি নিমন্ত্রণ করেছো তেওঁলোক সব আহিব ঠিকই কিন্তু তোর বিয়া খাবলে নহয় তেওঁলোক আহিব মোর শ্রাদ্ধ খাবলৈ আৰু হাত নবহাবি এতিয়া তই ভক্তি দেখাবলৈ আহিছ মাৰৰ যদি কিবা এটা হয় তোৰ কাৰণেই হব মোৰ কাৰণে হা তোৰ কাৰণেই গুচি যা মোৰ সন্মুখৰ পৰা ৰহ এইবোৰ লৈ যা আহিছে যে বিক্ৰমে আন ছোৱালীক বিয়া কৰাব কি ছাৰ কেতিয়া আহিল তেওঁৰ খবৰ কি বুঢ়ীয়ে অহা নাই অহাটো হয়তো দুই এদিন দেৰি হ'ব দেৰি হ'ব কিন্তু কিয় মাকৰ অসুখ হস্পিটেলাইজ হৈ আছে তাৰমানে বিয়া দেৰি হ'ব বিয়া আৰু ভেদ দেৰি মাকৰ অসুখ মই বিয়াৰ চিন্তা কৰিছো কিছুদিন দেৰি হ'ব পাৰে কিন্তু এদিনটো হবই বিয়া ফোন
মনত যি লিখা আছে হব সেইমতে ও হব সেইমতে মানুহে পাতে বিধিয়ে ভাঙে কি ৰাম গোপাল গোবিন্দ ৰাম ৰাম হৰিয়ে কালি প্ৰদীপৰ দাদাকৰ বিয়া হৈ গ'ল। যাব পৰা হ'লে ভাল আছিল, কিন্তু তোকনো মই এৰি থৈ কেনেকৈ যাওঁ? অৱশ্যে প্ৰদীপে আমাক নিমন্ত্ৰণ নকৰিলেও আমাৰ অৱস্থাটো সি জানে। বাবা, এটা কথা জাননে, সেইদিনা প্ৰদীপে কৈছিলে তেওঁৰ দাদা হেনো পুলিচ ইন্সপেক্টৰ, আৰু চম্পাৰ লগত যে ল'ৰাটো আহিছিলে তেওঁ পুলিচ ইন্সপেক্টৰ। আৰু এটা কথা কি জান, প্ৰদীপৰ দাদা কাছাৰ জিলাত চাকৰি কৰে, আৰু চম্পাৰ লগত যে ল'ৰাটো আহিছিলে তেওঁ কাছাৰ জিলাত চাকৰি কৰে। বাবা, তেতিয়াহ'লেতো ল'ৰাটোৰ নামটো জনা থাকিলে তাৰ সম্বন্ধে প্ৰদীপৰ দাদাকক খবৰ কৰিবলৈ ক'ব পাৰিলোহেঁতেন। পুলিচে পুলিচে জনা শুনা থাকিব পাৰে নিশ্চয়, কিন্তু নামটো জনা নহ'ল মা। আংকুল ৰ'ব, গৈছো। আংকুল আংকুল, বাইদেউ তাত আছে। মাৰ খবৰ কেনেকুৱা, সুস্থ হৈছেনে? মাৰ অসুখ বুলি শুনা পাইছিলো যে, হস্পিটেলত আছিলে নেকি? একো অঘটন হোৱা নাইতো? অঘটন নাই, মাটো সুস্থ হৈ গৈছে। তেনেহ'লে কিয় ইমানকৈ গম্ভীৰ হৈ আছে? বা, ভয় খাই গ'লো ভাই। যিটো মুডত আহিছে ভাবিছিলো মা মৰি গ'ল। ও মা, দেখিছে মুখৰ পৰা মৰা কথা বাহিৰ হৈ গৈছে, মন নকৰিব না? অনেক আয়ুসত আপোনাৰ মাৰ। আমাৰ বিয়াৰ কথাটো কি হ'ল? আৰে বিয়াৰ কথা, আমাৰ যে বিয়াৰ কথা, কি হ'ল কি হ'ল? বিক্ৰম আহিলা, চম্পা তুমিতো এইকেইদিন ইয়াতে আছা, যোৱাচোন। এই বিক্ৰমৰ কোৱাৰ্টাৰটো বিৰাট লেতেৰা হৈ আছে, অলপ চাফা কৰি দিয়া গৈ যোৱা। মই ঘৰটো সৰা মোচা কৰোগৈ। সুমন ই দেখিছা, চাবিটোতো আমি অনাই নাই। ই জানা জানা, লৈ আছোন যা। ক'ত আছে ক'ত আছে? বাকচৰ তলত জানা। থাক, মই যাওঁ এক মিনিট। মই নজনাকে বাবা মায়ে মোৰ বিয়া ঠিক কৰিলে। বিয়া ঠিক কৰাই নহয়, মই নজনাকে বিয়াৰ কাৰ্যসূচী সবকে নিমন্ত্ৰণ কৰা হৈ গৈছিল। মনত আঘাত পাই মাৰ যদি মৃত্যু হয়, সেইটো ভাবিয়েই নহয়। চম্পাকে বিয়া নকৰি ৰীতাক বিয়া কৰালো। চম্পা,
চম্পা, তোমাৰ শপত মোৰ চোন, আন কোনো উপায় নাছিল। চম্পা, যদি মই বিয়া নকৰিলোহেঁতেন মা হয়তো মৰি গ'লহেঁতেন। বিশ্বাস কৰা চম্পা, চম্পা দেখান দিবা, মানুহ পৰিস্থিতিৰ দাস, বুজিছা? পৰিস্থিতিত পৰিয়ে তেওঁ তোমাক তেজৰ ফুট দিলে, আকৌ পৰিস্থিতিত পৰিয়ে তেওঁ আন এজনীক সেন্দুৰৰ ফুট দিলে। কিন্তু এটা কথা জানা, তেজৰ দাম কিন্তু সেন্দুৰতকৈ বেছি, হয়নে নহয়? শুনা, কাৰোবাৰ কেতিয়াবা দুজনী ঘৈণীয়েক থাকিব পাৰে, পাৰে পাৰে নে নোৱাৰে? কোৱা কোৱা, পাৰে নে নোৱাৰে কোৱা? পাৰে পাৰে, অঁ পাৰে। ধৰি লোৱা এওঁৰো দুজনী ঘৈণী, এজনী কোৱাৰ্টাৰত থাকিব, এজনী গাঁৱত থাকিব, কি কোৱা? যেন তেওঁৰ ঘৰত মানিবহে, আপুনি ক'লে নহ'ব নহয়। মানে নামানে সেইটো বাদ দিয়াহে, তুমি মানিবা নে নামানা সেইটো কোৱা। চোৱা, তেওঁ তোমাক বহুত ভাল পায়, অথচ আন এজনীক বিয়া পাতিলে, আৰু সেইটোকে নকৰাহেঁতেন তেওঁৰ মাকৰ মৃত্যুৰ আশংকা আছিল। চোৱাচোন কিমান ডাঙৰ কথা, মাকৰ মৃত্যুটো জানো তুমি বিচৰা? না না, মোকে তেনেকুৱা ছোৱালী বুলি ভাবিছে? নাই ভবা এজনী। চম্পা, মোক ক্ষমা কৰি দিবা প্লিজ, মই তোমাৰ ভয় ধৰিছো, প্লিজ মোক ক্ষমা কৰি দিয়া। কি কৰিছে আপুনি হে? পুৰুষ হৈ কি মাইকী মানুহৰ ভৰিত হাত লগাব পায়? যা, এইটো জিলমিল জিলমিল জোন গধূলি গধূলি, লহিয়ালে বেলি হেঙুলিয়া বেলি, জিলমিল জিলমিল জোন গধূলি গধূলি, সিকি সিকি ধরো জিলমিল জিলমিল জোন গধূলি গধূলি।
তোমাকে বুকুর মাজতে থাকিবা সুখে দুখে না।